Hello students, welcome to your economics class. আজি আমি Statistics for Economics UNIT-1 Part E start কৰিম আৰু আজি আমাৰ topic of discussion হ'ব Scope of Statistics, পৰিসংখ্যা বিজ্ঞানৰ পৰিসৰ। আমাৰ জীৱনৰ প্ৰায় সকলোবোৰ ক্ষেত্ৰতে পৰিসংখ্যাৰ ব্যৱহাৰ আছে। বিশাল আৰু বিভিন্ন তথ্যৰাজিৰ পৰা মন্তব্যত আমি উপনীত হ'বৰ বাবে পৰিসংখ্যাৰ বিভিন্ন পদ্ধতি আমি সচৰাচৰতে ব্যৱহাৰ কৰি আছোঁ। অতীতৰ দিনবোৰত যদি চাওঁ, ৰাষ্ট্ৰৰ যিবোৰ কাম-কাজ সেইবোৰ অধ্যয়নৰ কাৰ্যত আমি পৰিসংখ্যাৰ ব্যৱহাৰ সীমিত থকা দেখা পাইছিলোঁ, কিন্তু আধুনিক সময়ত পৰিসংখ্যা বিজ্ঞানৰ ব্যৱহাৰৰ এই পৰিসৰ বিস্তাৰিত ৰূপত বৃদ্ধি পোৱা দেখা পাইছোঁ আৰু এই পৰিসৰ স্পৰ্শ কৰিছে অৰ্থবিদ্যাত, ব্যৱসায় বাণিজ্যত, উদ্যোগ, ঔষধালয় বা পদাৰ্থ বিজ্ঞান, ৰসায়ন বিজ্ঞান আৰু জ্ঞানৰ সীমাহীন ক্ষেত্ৰখনতো বিস্তাৰিত হৈ পৰিছে। গতিকে তেনেকুৱা এটা দৃষ্টিভংগীৰ ফালৰ পৰাই আজি আমি পৰিসংখ্যাৰ এই পৰিসৰসমূহৰ ওপৰত অধ্যয়ন কৰিম। Statistics usually play a very important role in the field of economics, and statistical data are used in all fields of life around us. Statistical methods enable us to draw some conclusions from a vast variety of data. It helps us finding solutions or making decisions. What we see in older days, the use of statistics was only restricted or limited with the affairs of the state. But nowadays, the use of statistics has expanded. Hence, the scope of statistics has spread. Not only it is now limited with the affairs of the state, it has expanded to the fields of economics, business, industry, medicine, physics, chemistry, and numerous other fields of knowledge. So that is what we are going to try now, that how the scope of statistics is spread or applicable in different fields. Our first scope will be business. ব্যৱসায় হ'ব আমাৰ প্ৰথমটো পৰিসৰ। Statistical methods help the businessmen usually to study the relationship between their sales and price, and also to determine the fluctuations, that means the changes in the market that are usually taking place. Along with that, sampling is a kind of statistical method. That sampling method can be used for conducting business and market surveys also. Before starting a new business, or if someone wants to expand the existing business, then in that perspective, statistical information is highly useful. In fact, modern business is not possible without statistical analysis. Statistical tools of collection, classification, presentation, analysis, and interpretation of data are used in modern business management, such as how to do product control, then cost control, material control, etc. can be only done if we are going to go through sufficient statistical analysis. So that is how in business statistics is playing its role. পৰিসাংখ্যিক পদ্ধতিয়ে ব্যৱসায়ী লোকসকলক তেওঁলোকৰ ব্যৱসায়ত যি বিক্ৰী আৰু বস্তুৰ দৰ দামৰ মাজৰ যি সম্পৰ্ক থাকে সেয়া অধ্যয়ন কৰিবলৈ সহায় কৰে, আৰু লগতে বজাৰত বিভিন্ন যি পৰিৱৰ্তন ঘটি থাকে, দৰ হ্ৰাস বৃদ্ধি ইত্যাদি বা বজাৰৰ যি তথ্যপাতি, সেই সকলো পৰিৱৰ্তনৰ দিশত পৰিসংখ্যাৰ উপস্থিতিয়ে তেওঁৰ বাবে সেই কাম কাজসমূহ সহজ কৰি তোলে। ব্যৱসায় বা বজাৰৰ গতিবিধি
জৰীপ কৰিবৰ কাৰণে বা আমি অধ্যয়ন কৰিবৰ কাৰণে পৰিসংখ্যাৰ এটা পদ্ধতি বুলি ক'ব পৰা যায়, যাক কোৱা হয় নমুনা পদ্ধতি। সেই নমুনা পদ্ধতি ব্যৱহাৰৰ জৰিয়তে এই কাম সহজ হৈ পৰে। যদি কোনো এজন ব্যক্তিয়ে নতুন এটা ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছে বা বৰ্তমানে থকা এটা ব্যৱসায় যদি সম্প্ৰসাৰণ বা বিকাশ সাধন কৰিব বিচাৰিছে, তেতিয়াহ'লে পৰিসাংখ্যিক তথ্য সেই সময়ত অতিকৈ প্ৰয়োজনীয়, বহুত কামত আহে। পৰিসংখ্যা অবিহনে আচল কথাত ক'বলৈ গ'লে আধুনিক এটা ব্যৱসায় বাণিজ্য সৃষ্টি হোৱা বা আৰম্ভ হোৱাটো একেবাৰে সম্ভৱেই নহয়। পৰিসংখ্যাৰ যিবোৰ সঁজুলি, যেনে তথ্য সংগ্ৰহ কৰা, শ্ৰেণীবদ্ধ কৰা, তথ্যৰ উপস্থাপন, বিশ্লেষণ কৰা আৰু তথ্যৰ অৰ্থ ব্যাখ্যা আদি আধুনিক ব্যৱসায় এটা পৰিচালনাৰ ক্ষেত্ৰত, যেনে উৎপাদন নিয়ন্ত্ৰণ কেনেধৰণে কৰা হ'ব বা উৎপাদিত দ্ৰব্যৰ যোগান কেনেকৈ কৰা হ'ব, উৎপাদন ব্যয়বোৰ আমি কেনেকৈ নিয়ন্ত্ৰণ কৰিম, এই সকলোবোৰ দিশত সহায় কৰে। আৰু প্ৰতিজন ব্যৱসায়ী লোকে পৰিসংখ্যাক এনেধৰণে এনেকুৱা এটা মাধ্যমত ব্যৱহাৰ কৰি আহিছে। গতিকে এইটোৱে হৈছে এটা প্ৰথম পৰিসৰ। দ্বিতীয়টো পৰিসৰ হৈছে চৰকাৰ বা গভৰ্ণমেণ্ট। Actually, statistics was developed as a science of kings or science of state. The rulers in the ancient time depends heavily on statistical data in framing their military, budgetary policies, etc. But today, statistics is regarded as a indispensable tool to run an efficient administration. If you want to maintain a proper administrative base or system in a nation, then statistical evidence, tools, data are going to be very much helpful, and it will give you the right solution to do or make any kind of administrative decisions or changes. The government must know the fact about the price indices, national and per capita income, population, employment, education, export, import of the country, etc. to formulate suitable policies for economic and social development, right? So, in an economy, if we want sufficient growth and development, or if you wanted to know what is the exact growth rate of our nation right now, then what we can say? Or from where we will get that answer? Definitely from statistical data from past, right? If we will compare the growth rate of India with the previous years, like say for 2020, 2019, etc., then we will got a clear vision that what is the status of growth of India right now as compared to the previous years, isn't or not? And to do that, we are using statistical tools. So that is how the government or the administration or the authority of the nation is also taking help of statistics to maintain a healthy economic affairs in the entire economy, and thereby trying to promote national income, per capita income, or bringing solution with the employment rate, unemployment rate, education status, and also the export-import ratio to check whether we are now a self-reliant one or a dependent one. And along with that, what are the policies we need to follow to upgrade specific segments? So, in such varied fields, government is using statistical evidence, statistical methods to bring positive growth or positive development in our nation. দেশখনৰ চৰকাৰ বা কৰ্তৃপক্ষই পৰিসংখ্যাৰ ব্যৱহাৰ এটা বহল আৰু বিস্তাৰিত ৰূপত কৰি আহিছে। আমি যদি আৰম্ভণিৰ পৰা চাওঁ, পৰিসংখ্যা বিজ্ঞান ৰজাসকলৰ সুবিধাৰ্থে বা ক'বলৈ গ'লে ৰাষ্ট্ৰৰ ব্যৱহাৰৰ বাবেহে উপযোগীকৈ সৃষ্টি কৰি তোলা হৈছিল। আৰু সুদূৰ অতীতৰ দিনবোৰত শাসক শ্ৰেণী বা সৈন্য বাহিনী পৰিচালনা আৰু লগতে ৰাষ্ট্ৰৰ আয় ব্যয় কৌশল প্ৰস্তুতিৰ বাবে পৰিসংখ্যা বিজ্ঞানৰ ওপৰত অধিক নিৰ্ভৰশীল আছিল সেই সময়ৰ শাসকসকল। কিন্তু সুদক্ষ প্ৰশাসনৰ বাবে বৰ্তমান
আমি দেখা পাওঁ যে পৰিসংখ্যাক এক অপৰিহাৰ্য আহিলা হিচাপে বিবেচনা কৰা হয় চৰকাৰ এখনে দেশৰ অৰ্থনীতিবিদ আৰু সামাজিক উন্নয়নৰ উপযুক্ত শাসন কৌশলসমূহ প্ৰস্তুত কৰিবৰ কাৰণে তেওঁলোকক দেশৰ জাতীয় আয় জনমূৰি আয় জনসংখ্যাৰ আকাৰ গঠন নিয়োগৰ অৱস্থা শিক্ষাৰ ৰপ্তানি আমদানি ইত্যাদিৰ সঠিক তথ্য জনা উচিত তাৰ পিছতে তেওঁলোকে পৰিকল্পনাসমূহ কৰি যাব পাৰিব যে দেশখনৰ নিয়োগৰ স্তৰৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকে কিমান আৰু আগন্তুক বৰ্ষত কিমান নিয়োগৰ সৃষ্টি কৰাটো প্ৰয়োজন বা কিমান আমাৰ নিবনুৱা হাৰ আছে এই সমূহ পৰিস্থিতিৰ ওপৰত দৃষ্টি নিক্ষেপ কৰাৰ পিছতহে দেশখনৰ চৰকাৰে উপযুক্ত পৰিমাণৰ সিদ্ধান্তৰ যোগেদি দেশখনৰ উন্নয়ন কঢ়িয়াই আনিব পাৰিব আৰু ইয়াৰ ক্ষেত্ৰত পৰিসংখ্যাই তেওঁলোকক সহায় কৰি আহে ইয়াৰ পিছৰটো আমাৰ স্কোপ হ'ব সেইটো হৈছে যে ষ্টেটিষ্টিক্স এণ্ড ৰিচাৰ্চ পৰিসংখ্যা বিজ্ঞান আৰু গৱেষণা Statistics proves to be very useful in the hand of researchers also. Researchers in their respective field make a great use of statistics along with that statistical methods too. They are constantly engaged in the task of research trying to maintain functional relationship between various variables such as price and demand, income, expenditure, poverty and sickness, crop yields, and use of fertilizers, growth of animal and different diets. In fact, there is hardly any research work that can be completed without statistics. গৱেষণাকাৰীসকলৰ বাবে পৰিসংখ্যা বিজ্ঞান বিশেষভাৱে কামত অহা এক বিষয় গৱেষণাকাৰীসকলে তেওঁলোকৰ নিজৰ অধ্যয়নৰ ক্ষেত্ৰত পৰিসংখ্যা বা পৰিসংখ্যাৰ বিভিন্ন যিবোৰ পদ্ধতি আছে সেইবোৰ ব্যৱহাৰ কৰে অৰ্থনৈতিক দিশৰ ফালৰ পৰা চাবলৈ গ'লে পৰিসংখ্যাৰ ব্যৱহাৰ গৱেষণাকাৰীসকলে অৰ্থনীতিৰ দৰ আৰু চাহিদাৰ ওপৰত সম্পৰ্ক বা সম্বন্ধ স্থাপন কেনেদৰে হৈ আছে তাৰ বিষয়ে জানিবলৈ পৰিসাংখ্যিক তথ্যসমূহৰ ব্যৱহাৰ কৰে তেনেকৈ আয় আৰু ব্যয় দেশখনৰ দৰিদ্ৰতা বা ৰোগগ্ৰস্ততা লগতে শস্যৰ উৎপাদন বা সাৰৰ প্ৰয়োগ জীৱ-জন্তুৰ সংখ্যা বৃদ্ধি আৰু ইহঁতৰ খাদ্য উৎপাদন আদি বিভিন্ন পৰিৱৰ্তনীয় চলকৰ মাজত কাৰ্যকৰণ যি সম্পৰ্ক আছে বা সম্বন্ধ আছে সেয়া স্থাপন কৰিবলৈ পৰিসংখ্যা বা পৰিসাংখ্যিক তথ্যসমূহৰ ব্যৱহাৰ গৱেষণাকাৰীসকলে কৰি আহিছে প্ৰকৃতাৰ্থত পৰিসংখ্যা বিজ্ঞানৰ সহায় নোলোৱাকৈ গৱেষণাৰ কাম এটা সম্পন্ন কৰাটো অতি টান ইয়াৰ পিছত আমাৰ অন্তিমটো পৰিসৰ বা স্কোপ হ'ব ষ্টেটিষ্টিক্স এণ্ড আদাৰ ইউজেছ পৰিসংখ্যা আৰু অন্য বিষয়ত ইয়াৰ ব্যৱহাৰ Statistics are also important in some other fields. They are applicable whenever quantitative studies are made. Bankers, brokers, insurance companies, auditors, social workers, labor unions, trade associations, etc. make full use of statistics and statistical methods. পৰিসংখ্যাক আমি আন বহুতো বিষয়ত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰা দেখা পাওঁ সাধাৰণতে দেখা যায় যে সংখ্যাগত অধ্যয়নবোৰৰ কাৰণে বা তেনে অধ্যয়নবোৰ সম্পাদন কৰাৰ ক্ষেত্ৰত পৰিসংখ্যাৰ ব্যৱহাৰ অনিবাৰ্যই হয় বেংকাৰ দালাল বীমা কোম্পানী হিচাপ পৰীক্ষক সমাজকৰ্মী সংগঠন বাণিজ্যিক সন্থা ইত্যাদিয়ে পৰিসংখ্যাৰ পূৰ্ণ প্ৰয়োগ কৰে সেয়েহে ক'ব পৰা যায় যে পৰিসংখ্যাই অৰ্থনৈতিক দিশত আনবোৰ দিশৰ লগতে এনেকুৱা ধৰণৰ দিশবোৰতো সহায় আগবঢ়ায় আৰু ইয়াৰ পৰিসৰ বিস্তাৰ কৰিছে সো আজি আমাৰ সেশনটো এইটো টপিকতে শেষ কৰিছোঁ নেক্সট সেশনত আমি ইম্পৰ্টেন্স অফ ষ্টেটিষ্টিক্স ইন ইকনমিক্স পঢ়িম অৰ্থবিদ্যাত পৰিসংখ্যাৰ গুৰুত্ব তাৰ বিষয়ে আমি অধ্যয়ন কৰিম থ্যাংক ইউ এভৰিৱান